নমস্কাৰ, মই লখিমপুৰ জিলাৰ স্মৃতিৰেখা বৰা আবৃত্তিৰ বাবে আগবাঢ়িছোঁ এটি স্বৰচিত কবিতা। শিৰোনাম বিন্দাস জীৱন। জীৱন্ত জীয়াবলৈ অধিক সহজ হয় তেতিয়া যেতিয়া গভীৰভাৱে প্ৰেম হয় নিজৰ জীৱনৰ লগত। জীৱনৰ কঠিন পৰিস্থিতিটো সঠিক সিদ্ধান্ত ল'বলৈ সহজ হয় তেতিয়া যেতিয়া নিজেই হয় নিজৰ বাবে বিশ্বস্ত অভিভাৱক। দুখৰ দিনতো হাঁহি হাঁহি জীয়াই থাকিবলৈ তেতিয়াই সহজ হয় যেতিয়া নোপোৱাখিনিৰ বাবে আক্ষেপ নকৰি পোৱাখিনিক লৈয়ে সন্তুষ্ট হ'ব পাৰি। ইমানখিনিয়েইতো যথেষ্ট এটা বিন্দাস জীৱন কটাবলৈ। ধন্যবাদ।